আছে আর ইফালে সুন্দর একটা সেউজিয়া পরিবেশ, তার মাজত আপনি গিটার খন লৈ আছে, তাহানের দিনের কিবা গীত গুনগুনাবলৈ মন মানে কি আসলে আমি কি করব তেতিয়া হেই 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 সিরিজুল বহু বহি পেলাই আনে কোনে গান চান নহয় এই ছোৱালীবোৰ যায় যে ইমপ্ৰেছ কৰিবৰ কাৰণে আমি গান গাওঁ চিঞৰ চিঞৰ হৈছে চিঞৰ চিঞৰ গান গাওঁ আৰু তেতিয়া সেয়ে আৰু তেতিয়া মানে কটন কলেজত চবেই গীটাৰ বজাব জানে দেই তাৰপৰা মই জানো ই আহি শিকিলে মোক অলপ শিকাই দিছোঁ শিকাই দিছোঁ মোটামুটি আমাৰ সময়ত কটন কলেজত মোটামুটি এতিয়া যদি চাই চবেই অলপ নহয় অলপ কাম চলাব পৰা গীটাৰ চলি যায় মানে ছোৱালী জোকাবলৈ চাগে বহুত কথা আছে ইনস্পিৰেশ্যন আছিলে ইনস্পিৰেশ্যন আছিলে আপুনি তেনেকে কাৰোবাক জোকাইছিল নেকি মই নুসুধো আপুনি যদি ক'ব বিচাৰে এইবোৰ কৈ এতিয়া দিগদাৰ আছে আমাৰ আমাৰ এতিয়া দিগদাৰ আছে এইবোৰ কথা কোৱা স্যারতে কব পারে দেখেন এফোর টু ডুই আমি যে নো এটাও নো তথাপিতে হাতত যেহেতু গিটারখন আছে গতিকে আমি কিবা তা শুনিম নি গাও কবা প্রথম আমি ইয়াত আছিল একচুয়ালি আমি কটনত 76 তে সোমাইছিল প্রথমতে ইউনিভার্সিটি আমি সেই যেটো নিউ হোস্টেল এটা সিরানাথ ব্রহ্মচারী বলে কয় তাত আছিল তারপর 78 ডিগ্রি যেটা পড়ব আহিল তেতিয়া ইয়াত আমি থাকিব 78 to 81 তো ই আছিলে তে ফিউ সেকেন্ড ইয়ার আর মই ডিগ্রি ফার্স্ট ইয়ার সুরেশত আছিলে তেতিয়া মই মানে অলপ এই সুরেশে মোক জোকাইছে মোক জোকাইছে মানে ইয়াতে নতুন ল'ৰা ছোৱালীকেইজনীক মই কিছুমান জ্ঞান দি আছো কি কৈছে সন্দীপ দা তেতিয়াও দিছিলে এতিয়াও জ্ঞান দি আছে নেকি বোলে গুৰুদেৱ এতিয়াও আছে গুৰুদেৱ হৈ থাকিলে তাৰমানে গোটেই জীৱন গুৰুদেৱে আৰু মই এইখিনিতে উল্লেখ কৰোঁ দৰ্শকসকল এখেতে যদি ইমান হাঁহি মুখে ধেমালিও কৰিছে কিন্তু তেখেত এগৰাকী IAS বিষয়া সেইটো কিন্তু আপুনি নিজে যিহেতু আজি নাহে আজি দিনত সেইটো নাহে IAS নাহে ঠিক আছে কোনটো গীত আপোনাৰ আজি গাবলৈ মন গৈছে বনত ইমান পলাশৰে চাকি জ্বলে আজি মন নীৰৱে জ্বলে আজি ফাগুনৰে জোনালী ৰাতি বনত ইমান পলাশৰে চাকি জ্বলে আজি মন নীৰৱে জ্বলে আজি ফাগুনৰে জোনালী ৰাতি বনত ইমান থেংক ইউ তাৰমানে আমি এটা এজ পাৰ হৈ গলো এতিয়া ধৰক মই এৰাউণ্ড 57 গতিকে আমি এই তাৰ আগৰ চোৱাত আমি ব্যস্ত আছিলো জীৱন লৈ পেলাই চাকৰি লৈ পেলাই ল'ৰা ছোৱালী লৈ এতিয়া আমি কমান্য আমাৰ যদিও চাৰটো সময়ত নাই হোৱা এতিয়া আমাৰ ৰোমন্থন হৈ আহিছে কি পালো নাপালো কি পালোত দেখা গৈছে এই হোষ্টেলত যে আছিলো প্ৰত্যেকটো ঘটনা এতিয়া মানে কমাণ্ডাৰ মানে মনলৈ আহিছে আমি বহুত বস্তু পালো এই গানটো পালো আজি গাঁও গাঁও গানটো পালো এই ইয়াক পালো আজি ইয়াৰ লগত কথা পাতি পাইছো হেৰিক পাইছো অৰূপক পাইছো এই গা পোৱা নোপোৱাবিলাক হিচাপ ৰাখিলো এই হোষ্টেলত খোৱাখিনি বহুত বস্তু পালো ধন্যবাদ বহুত ভাল লাগিল আপোনাৰ লগত কথা পাতি কিবা তেনেকুৱা আপোনাৰো তেনেকুৱা মুহূৰ্ত মনত আছে নেকি বা আজি ক'ব বিচাৰিব নেকি কি কথা মনলৈ আহে দীঘলী পুখুৰী পাৰৰ কথা কৈছে আমাৰ কেইগৰাকীমান সমল ব্যক্তি তেখেতসকলে কৈছে কিন্তু যে দীঘলী পুখুৰী পাৰ নগৈছিল বহু কিছুমান জনবিশ্বাস মতে তেওঁলোক নগৈছিল ভয় কৰিছিল পিছত হয়তো সেইটো ভয় লাহে লাহে কমিছিল আপোনালোক গৈছিল নেকি গৈছিলো গৈছিলো আমি গৈছিলো মানে আমি একচুৱেলি যিটো প্ৰথম দিনা যিটো আমাৰ ৰিগিং হৈছিলে হোষ্টেলত যিটো আমাৰ যিবিলাক চিনিয়ৰ আছিলে সঞ্জীৱ দাটো আছিলে আমাৰ প্ৰথম দিনা ৰিগিঙত কিন্তু আমাক খালী গা কৰি পেলাই হোষ্টেলৰ এই দীঘলী পুখুৰী চাৰিওফালে আমি প্ৰথম দিনা ৰাতি 12টা বজাত আমি ৰাম মাৰিছিলো চ' শৰণ দিয়াইছিলে এইটো আৰু আমাৰ সেই হোষ্টেলৰ বাহিৰত একচুৱেলি চৌবাট চাটো আছিলে চৌবাট চাটোত কিছুমান টিং আছিলে গাটো বুলি আমি ডাইৰেক্টলি টিংটোৰে গাদি গাড়ীছিলো সৰু সৰু টিং আছিলে সৰু টিংটো লৈ পেলাই মানে আমি মকেল বুলি পেলাই সেইটো লৈ পেলাই আমি টিংটো বজাই বজাই গোটেই ৰাতি আমি 12টামানৰ পৰা 2টামান বজালৈকে আমি ঘূৰাইছিলো আৰু খাই মানে হাফ পেণ্ট আৰু হেৰি নাই চাৰ্ট টাৰ্ট নাই চ' সেইটো ৰাতি হ'ব বুলি আমি গম পাইছিলো মানে সন্ধিয়াৰ পৰা আমি অকণ ভয় খাই আছিলো আয়োজন চলি আছিলে আমি অলপমান ভয় খাইছিলো কিন্তু আল্টিমেটলি চববিলাক যেতিয়া গলো একো বেয়া নালাগিল ভালেই লাগিল আই থিংক সেইটো দিনটো মনত পৰিবলৈ আজি চাগে ভালেই লাগে আৰু 2 নম্বৰ আৰু এটা হৈছিলে আমাৰ এখন মেগাজিন আছিলে দেৱালৰ চৰ বুলি দেৱালৰ চৰ বুলি ফাৰ্ষ্ট দুখন মেগাজিন আছিলে প্ৰথম মেগাজিন সেইখন একচুৱেলি আমি শুনামতে মলয় দত্ত মলয় দত্তই চাগে সেইখন আৰম্ভ কৰিছিল বুলি শুনিছিলো আমাতকে তেখেত 7-8 বছৰমান চিনিয়ৰ আছিলে দেৱালৰ ওচৰ বুলি তাতে খুব ধুনীয়া ধুনীয়া কবিতা বা প্ৰবন্ধবিলাক লিখিছিল চ' সেইখন অকণমান বেছ ভাল ধৰণৰ
পিছফালে আৰু এখন বিশেষ মেগাজিন এখন ওলাইছিল, সেইখন দুই নম্বৰী মেগাজিন এখন ওলাইছিল, সেই দুই গেজেট গেজেট আছিলে নে ভিতৰুৱা খবৰবিলাক কাৰ কি হৈছে কি চলি আছে ভিতৰুৱা খবৰ, আৰু এইখন কোনে লিখে কোনো গম নাপায়, অপেন টু অল, কিন্তু এখন মানে ৰাতি ৰাতি লিখে, হঠাৎ এদিন ৰাতিপুৱা দেখিব মানে এখন মানে দুই নম্বৰীখন গেজেটখন ওলাইছে, আৰু সেই গেজেটখনত মানে ভিতৰুৱা খবৰবিলাক মানে কোনে কাৰ লগত গ'ল কাৰ ঘটনা কি হল, এনেকুৱা খবৰ লিখা মানুহ এই মুহূৰ্তত আছে নেকি ক'বলৈ, তাত আমাৰ যিমান আৱাসীসকল আছিল সেই সময়ৰ, আৰু আৱাসীসকলৰ মানে আমি ভিতৰুৱা ৰিপৰ্টবোৰ লওঁ, সেই ৰিপৰ্টবোৰ লৈ দিনভৰত সেই কামবোৰ হৈ যায় আৰু, যেতিয়া আমি ক্লাছ কৰোঁ বা ক্লাছৰ সময়খিনি বা দিনভৰত কি কোন কাৰ লগত ঘূৰিছে ফুৰিছে গোটেই ৰিপৰ্টখিনি সন্ধিয়া পাঁচটালৈকে ৰিপৰ্ট আপডেট হৈ যায়, গতিকে ৰাতি নটাৰ পিছত সেই ৰিপৰ্ট ৰাইটিঙত আহি যায় আৰু বাৰটাৰ পিছত মানে এইটো প্ৰিণ্টিং পাব্লিছ হৈ যায়। প্ৰায় মই এঘাৰ নম্বৰ ৰুমত আছিলোঁ, মোৰ দায়িত্বত আছিলে লগোৱা, পাব্লিছটো মই কৰি দিছিলোঁ, কোনো গম নাপায়, কিন্তু ছাডেনলি এটা হ'ল হুলস্থুল, গেজেট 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 বুলি এজন কৰিডৰ চিঞৰি দিয়ে, চিঞৰাৰ পিছত মানুহ গোট খাই যায় আৰু বিৰাটে বেলেগ ধৰণৰ হয় সেই পৰিস্থিতিখিনি, আৰু যাৰ নামত গেজেটটো হয় মানে বিৰাট আচৰিত হৈ যায় আৰু, এনেকুৱা গম পাইছে যে ওলাই যায় বুলি, চবৰে নিকনেম এটা থাকে, চবৰে মানে প্ৰতিজন আৱাসীৰে এটা এটা নিকনেম থাকে, এনেকুৱা ধৰণৰ আছিলে আমাৰ, এতিয়া এজন আছিলে মোৰ প্ৰেম কুমাৰ ধৰক, এজন আমাৰ এতিয়া খুব হেৰি আমাৰ প্ৰবাল খাউন, এতিয়া মানে যথেষ্ট পৰিচিত লোক, তেওঁৰ নামটো আছিল প্ৰেম কুমাৰ, তেনেকে কাৰোবাৰ নাম মেকুৰী, কাৰোবাৰ নাম জহামাল, মানে অসংখ্য তেনেধৰণৰ হেৰি আছিলে, কবিৰাজটো কমন নাম আছিল, কবিৰাজ থাকে কমন নাম আছিল, আচ্ছা আমি সেই সময়ত কথা কওঁ, সেই সময়তো আমাৰ কমিউনিকেশ্যনৰ কাৰণে একমাত্ৰ হেৰি আছিল যে ঘৰলৈ আমি ৰখি থাকো, ইয়াত দুটা কাৰণ, এটা হ'ল চিঠিখন আৰু নহ'লে আমাৰ মানে এখন মানি অৰ্ডাৰ, কাৰণ আৰু ইয়াত তেতিয়া কোনো হেৰি নাই, কোনো বেলেগ ধৰণৰ ব্যৱস্থা নাই, আৰু আমি ৰেডিঅ' আমাৰ নাছিলে, ৰেডিঅ' শুনিবলৈ আমি এটা ব্যৱস্থা কৰিছিলোঁ, যিবিলাক টেলিফোনৰ বুথ আছিল তাৰে সেই যিটো কাণৰ হিয়াৰিং এইটো সেইটো খুলি আনিছিলোঁ, তাত এটা ডায়ড লগাই দিলে, সেইটো এটা তাঁৰ লগাই দিলে ধুনীয়াকৈ ৰেডিঅ'টো মিডিয়াম হৈ শুনি থাকিব পাৰি, গুৱাহাটী ৰেডিঅ' চেণ্টাৰ ধৰে, আমি সেইটো ব্যৱস্থা কৰিলোঁ, নাই ধৰা পৰা নাই, এইটো আমি ৰাতি ষ্টেচনৰ পৰা আনোগৈ গৈ পৰা আনোগৈ, এইবিলাক ব্যৱস্থা আমাৰ আগতে আছিল, আৰু চিঠি আমাৰ এনেকুৱা আছিল যে তেতিয়া প্ৰেম কাৰোবাক নিমন্ত্ৰণ কৰিবলৈ চিঠি লিখিছিল, বেলেগৰ নামত বেলেগে চিঠি দিয়াও নিয়ম আছিল দেই, কাৰ নামত কোনে চিঠি লিখি দিয়ে, এনেকে এজনে এবাৰ লিখি দিলে চিঠি এখন, লিখা চিঠিখন ইয়াতে পোষ্ট বক্সত, ইয়াতে এটা বক্স আছিলে তাত সোমাই দিলে, দিয়াৰ পাছততো কথাটো গম পাই গ'ল, গম পাই যিহেতু চিঠিখন গম পাই গ'ল, সি তেতিয়া যাৰ নামত চিঠি লিখি দিয়ে তেওঁলোকে মই চিঠিখন লিখা নাই, বেলেগে লিখিছে চিঠিখন, কিন্তু তোমাৰ তাতে আহিব তুমি কিন্তু ফালি পেলাবা, ইতিমধ্যে সেইটো গম পাই কেইটামানে গৈ পোষ্ট বক্সটো ভাঙিলে, ভাঙি পেলাই সেইখন চিঠি বিচাৰি বিচাৰি উলিয়ালে, উলিয়াই পেলাই এতিয়া কি কৰিব, এটা কামটোতো হৈ গ'ল, বাকী কামত এমলপবিলাক খুলি খুলি ইখনৰ চিঠি সিখনত, সিখনৰ চিঠি ইখন, কাৰ চিঠি ক'ত গৈছে ঠিক নাই, এইবিলাক কাম কৰি পেলাই সেইটো তেনেকৈ বস্তু পোষ্ট বস্তু আকৌ আগৰ নিচিনা কৰি থৈ গুচি গ'লগৈ, গতিকে এনেকুৱা ধৰণৰ কিছুমান আমাৰ সেইবিলাক আমি আমি তেনেকেই ফূৰ্তি কৰিছোঁ, আমি ভাল পাইছিলোঁ তেনেকৈ কৰি পেলাই, আৰু আমি উৎসৱ হোষ্টেলৰ যিবিলাক উৎসৱ আমি খুব এনজয় কৰিছিলোঁ, বিশেষকৈ হোষ্টেলৰ উৎসৱটো অলপ বেলেগ, শৰাইটো পূজা আৰু 31 ডিচেম্বৰ বা আপোনাৰ মাঘ বিহু উৰুকা যিবিলাক ল'ৰা থাকি যায় ইয়াত পিকনিক, পিকনিক বিশেষ এটা আমাৰ আকৰ্ষণ আছিলে, বিশেষকৈ শৰাইটো পূজাত বিশেষকৈ আমাৰ ছোৱালী হোষ্টেলৰ কম্পিটিশ্যন হৈছিলে, ছোৱালীবিলাক আমালৈ আমাৰ ইয়ালৈ, আমিও তালৈ তাহাঁত গৈছিলোঁ, বিশেষকৈ হেণ্ডিগৈ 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 কলেজৰ মানে ছোৱালীবিলাকৰ বিশেষ আমি এনজয় কৰিছিলোঁ, বিশেষকৈ আমাৰ উৎসৱ হোষ্টেলৰ উৎসৱটো এটা বিশেষ এটা গুৰুত্ব এটা আছিলে এইখিনি সময়ত, এতিয়াও আছে বাৰু, এইটো এতিয়া বাঢ়িছে যেনিবা কমা নাই, দুটামান কথা পাতিম, ছিনিয়ৰ জুনিয়ৰৰ যিটো ৰেগিঙৰ যিটো এটা প্ৰসংগ আছে সেই প্ৰসংগটো মই আপোনালোক থাকক, খুব ভাল লাগিছে কথা পাতি, কিন্তু আমাৰ নৱপ্ৰজন্ম যিহেতু আছে তেওঁলোকে কিবা কিবি গুণগুণাই আছে, আহক দৰ্শকসকল আমি অকণমান সময়ৰ কাৰণে তেওঁলোকৰ মাজলৈ যাওঁ, তেওঁলোকেও যিহেতু খুব এটা সুন্দৰ পৰিৱেশ ইয়াত গঢ়ি তুলিছে, তোমালোকে গুণগুণাই আছা, কেনেকুৱা লাগিছে আজি ইয়াত থাকি, কেনেকুৱা লাগিছে, এটা পুৰণি আৰু নতুন সমাহাৰ এটা হৈছে, পুৰণিখিনিক লৈ আমি নতুনখিনি আগুৱাই যাব লাগিব, গতিকে এনেকুৱা এটা সান্নিধ্য পাই আমি নতুন আনন্দিত হৈছোঁ, মোৰো এই বৰ্ষত নতুন, মই এজন নৱাগত, গতিকে প্ৰথমে আহিয়ে আমি এনেধৰণৰ এটা পৰিৱেশ পাই খুবেই আনন্দিত হৈছোঁ, আৰু আগলৈও অনুপ্ৰাণিত কৰি যাব, আৰু এনেকে আমি ভাল লাগিছে মানে, এতিয়া আজি সকলোৱে লগ লাগিছে, এনেকে গান ফূৰ্তি কৰিছো, ভাল লাগিছে মানে এটা পৰিৱেশটো, আগবাঢ়ি যোৱা অগ্ৰজৰ বাট দেখুৱাইছে তোমালোক অনুজ, গতিকে আগবাঢ়ি যোৱা শুভেচ্ছা থাকিল, শুভকামনা থাকিল, হাতত গীটাৰ এবাৰ খুব সুন্দৰকৈ দেখিছো, অসমীয়া এযোৰ সাজ, তাতে গীটাৰ আছে, ঢোল আছে, কি শুনিম বাৰু, এতিয়া বিহু এটাই শুনাব খুজিছো।
এই মেকুৰিয়ে পুৰা মাছ খাই খমনিয়া মেকুৰিয়ে পুৰা মাছ খাই এই মেকুৰিয়ে পুৰা মাছ খাই খমনিয়া মেকুৰিয়ে পুৰা মাছ খাই এই খৌজনি বাইদেৱে এই আমাক চাব এৰিলে লৰাবোৰৰ মুখলৈ চাই লাজ নাই নীলাজি আকৌ লাজ নাই নীলাজি নীলাজি বন এই চাই লাজ নাই নীলাজি আকৌ লাজ নাই নীলাজি নীলাজি বন এই পিৰিতি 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 মিঠা চুৰাদ পিৰিতি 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 ভৰা বহুতি লৈ পিৰিতি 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 ওৰে জীৱন থাকিব ওৰে জীৱন থাকিব হেই পিৰিতি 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 মিঠা জীৱন থাকিব উৰে জীৱন থাকিব।